নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিপুৰ টেকনলজি ইউটিউব চেনেল। আজিৰ সন্ধিয়াৰ ৰাজ্য লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদি চেনেল নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে যেন। আজিৰ সন্ধিয়া বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ হাতত আহি পৰিছে। প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে এমাহৰ ভিতৰত আৰম্ভ হ'ব চৰকাৰী চাকৰিত নিযুক্তি প্ৰক্ৰিয়া। পৰীক্ষা পৰিৱৰ্তে মেধাৰ ভিত্তিত হ'ব পাৰে নিযুক্তি, স্পষ্টকৈ জনালে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণৰ পিছৰে পৰা হিমন্ত বিশ্ব শৰ্মাক সকলো দিশতে তৎপৰ হোৱা দেখা গৈছে। কৰোণা এনে সংকটকালৰ মাজতো মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুসৰি অহা বছৰ মাৰ্চৰ ভিতৰত 100,000 নিবনুৱাক কৰ্মসংস্থাপন দিয়াৰ কথা বিভিন্ন সময়ত কৈ আহিছে। আনকি প্ৰথমখন কেবিনেট বৈঠকতে মুখ্যমন্ত্ৰীগৰাকীয়ে শীঘ্ৰে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ বিত্ত বিভাগৰ মন্ত্ৰী অজন্তা নেওগৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিল। পিছে কেতিয়া হ'ব 100,000 নিবনুৱাক সংস্থাপন? বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নগাঁৱত উপস্থিত হৈ নিবনুৱা সংস্থাপনৰ বাবে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এমাহৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। এই 100,000 নতুন কৰ্মচাৰীৰ দৰমহা বাবদ 3,600 কোটি টকা খৰচ হ'ব। পৰীক্ষা পতাৰ সলনি বেলেগ উপায়েৰে চাকৰি দিয়াৰ কথা চিন্তা কৰিছে চৰকাৰে, মেধাৰ অগ্ৰাধিকাৰ দিয়া হ'ব। দ্বিতীয়টো খবৰ ওলাইছে টোলগেটত নতুন নিয়ম, 10 ছেকেণ্ডতকৈও অধিক সময় অপেক্ষা কৰিব নোৱাৰিব টোলগেটত। দেশৰ টোলগেটক লৈ এই নিৰ্দেশনা জাৰি কৰিছে NHAIৰ তৰফৰ পৰা। এই নিৰ্দেশনা 100 মিটাৰ দৈৰ্ঘ্যলৈকেহে শাৰী পাতিব পাৰিব বাহনসমূহে। 100 মিটাৰতকৈ বেছি দৈৰ্ঘ্যৰ হ'লে বিনা মাচুলে যাব পাৰিব বাহনসমূহ। সমগ্ৰ দেশৰ টোলগেটক লৈ নতুন নিৰ্দেশনা কেন্দ্ৰৰ। 10 তাৰিখে 13,00,000 বৃদ্ধ পেঞ্চন, 1.70 লাখে পাব বিধৱা পেঞ্চন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত বুধবাৰে জনতা ভৱনত অনুষ্ঠিত অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠকে প্ৰশাসনীয় সংস্কাৰৰ ক্ষেত্ৰত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। কেবিনেট বৈঠকখনৰ আৰম্ভণিতে গোসাঁইগাঁও সমষ্টিৰ বিধায়ক মাৰ্জেন্দ্ৰ নাজাৰীৰ বিয়োগত শোক প্ৰকাশ কৰি আজিৰ কেবিনেটে 2 মিনিট সময় মৌনতা অৱলম্বন কৰে। কেবিনেটে সম্পূৰ্ণ চৰকাৰী মৰ্যাদাৰে প্ৰয়াত বিধায়কগৰাকী অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ সিদ্ধান্ত লয়। তদুপৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু উৰ্খ গৌৰাব্ৰহ্মক আজি প্ৰয়াত বিধায়কগৰাকীৰ গৃহলৈ গৈ অসম চৰকাৰৰ হৈ শোক সন্তোষ পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিবলৈ কেবিনেটে দায়িত্ব অৰ্পণ কৰে। ইপিনে কেবিনেট বৈঠকৰ পাছতে কেবিনেটৰ মুখপাত্ৰ মন্ত্ৰী পীযুষ হাজৰিকাই এখন সংবাদমেলযোগে সিদ্ধান্তসমূহ সদৰি কৰি কয় যে কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি, ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগ যোজনাৰ বাবে বিত্তীয় অনুদান বিচাৰি বিত্ত বিভাগলৈ এতিয়াৰে পৰা কোনো ফাইল প্ৰেৰণ কৰাৰ প্ৰয়োজন নাথাকিব। সংশ্লিষ্ট বিভাগৰ জ্যেষ্ঠতম সচিবগৰাকীয়ে নিজাববীয়াকৈ এক হৈ এই ধন হিতাধিকাৰীক মুকলাই দিব পাৰিব। এই আঁচনি 3খন হিতাধিকাৰী এতিয়াৰে পৰা প্ৰতিমাহৰ 10 তাৰিখে বেংক একাউণ্টযোগে প্ৰাপ্যধন লাভ কৰিব। পূৰ্বতে বিভাগে বিত্ত বিভাগলৈ ফাইল প্ৰেৰণ কৰিবলগীয়া হৈছিল। ইয়াৰ ফলত প্ৰক্ৰিয়াটো দীঘলীয়া হৈ গৈছিল। প্ৰক্ৰিয়াটো সংক্ষিপ্ত কৰাৰ বাবে আজিৰ কেবিনেটে এই সংস্কাৰ ব্যৱস্থা কৰে। এতিয়াৰে পৰা প্ৰতিমাহৰ 10 তাৰিখে কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি 13,00,000, হিতাধিকাৰীয়ে মাহে 250 টকা, ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনি 1.70 লাখ, হিতাধিকাৰীয়ে মাহে 300 টকা আৰু দীনদয়াল দিব্যাংগ যোজনাৰ 1.60 লাখ, হিতাধিকাৰীয়ে মাহে 1,000 টকা লাভ কৰিব। পূৰ্বতে এই আঁচনি হিতাধিকাৰীয়ে ধন লাভ কৰাৰ নিৰ্দিষ্ট তাৰিখহে আছিল, কেতিয়াবা 2-3 মাহৰ মূৰতে হিতাধিকাৰী সেই ধন লাভ কৰিছিল। এতিয়া সমগ্ৰ প্ৰক্ৰিয়াটো সংক্ষিপ্ত কৰাৰ লগতে ফলস্বৰূপে প্ৰতিমাহে 10 তাৰিখৰ ভিতৰত নিজ নিজ একাউণ্টত সেই ধন লাভ কৰিব। ইপিনে বহুত এটা গুৰুত্বপূৰ্ণ এটা খবৰ আছে, ভয়ংকৰ খবৰ, বিধায়ক ৰূপজ্যোতি কৰ্মীক উদ্দেশ্যি গুলীবৰ্ষণ নগাৰ চাঞ্চল্য অব্যাহত আছে। বিধায়ক ৰূপজ্যোতি কৰ্মীক উদ্দেশ্যি গুলীবৰ্ষণ নগা লোকৰ কথমপি প্ৰাণৰক্ষা বিধায়কগৰাকীৰ মৰিয়নীৰ দৃশ্যই বনাঞ্চলত হোৱা নগা লোকৰ বেদখল পৰিদৰ্শন কৰিবলৈ গৈছিল বিধায়কগৰাকীৰ লগতে বন বিভাগ আৰু সাংবাদিকৰ এটা দলো আছিল। হাতে হাতে বন্দুক লৈ ওলাই আহে নগা লোকসকল, অঞ্চলটো এতিয়া অব্যাহত আছে চাঞ্চল্যৰ। উল্লেখ্য, নিউ সোণোৱাল খণ্ড বন কাৰ্যালয় অন্তৰ্গত তথা নিউ সোণোৱাল সীমান্ত নিৰীক্ষণ চকী BOP আৰু খেৰেমীয় সীমান্ত নিৰীক্ষণ চকীৰ মাজত নামৰি বনগাঁও আৰু ভৱানীপুৰ গাঁও কাষতে লাগি থকা দৃশ্যই ভেলী বনাঞ্চলত নগাই কেইবা হেক্টৰ বনভূমি ধ্বংস কৰি এখন নতুন গাঁও স্থাপন কৰিছিল। ইয়াৰ বাবে বিধায়ক কৰ্মীয়ে উক্ত বেদখল মুখ প্ৰত্যক্ষ কৰিবলৈ যাওঁতে নগাই গুলীচালনা কৰে কৰ্মীক। BJP চৰকাৰে মিছন আছে ভিজন নাই, অখিল গগৈ কৰিছে মন্তব্য। শ্ৰেষ্ঠতম অসমৰ সপোন বহুদূৰ, উত্তম অসম সজোৱাৰ অসপোন দেখক ৰাজ্যপাল ভাষণক লৈ অখিল গগৈ মন্তব্য দাঙি ধৰিছে। বৃহস্পতিবাৰে ৰাজ্য দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰ শইকীয়াই ৰাজ্যপালৰ ভাষণৰ সন্দৰ্ভত অখিল গগৈ বক্তব্যৰ কিছু সাৰাংশ সংবাদমেলযোগে দাঙি ধৰে। উক্ত সংবাদমেলত ৰাজ্য দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰ শইকীয়াই অখিল গগৈৰ বক্তব্যৰ সাৰাংশ পাঠ কৰি কয়
বিজেপি সরকারে মিশন আছে ভিজন নাই যোৱা 22 মাহৰ অসমৰ 22 মেৰ অসমৰ ৰাজ্যপাল ভাষণত ভাৰতৰ পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ অন্যতম ৰাজ্য ৰূপে অসমক তৈয়াৰ কথা ঘোষণা কৰা হৈছে যদিও অসমক উন্নয়নৰ শিখৰলৈ নিবলৈ কোনো ৰাজনৈতিক আৰু অৰ্থনৈতিক ভিজন বা দৃষ্টিভংগীৰ প্ৰকাশ হোৱা নাই সত্ৰ নামঘৰ আৰু গুৰক্ষাৰ বাহিৰে কোনো দূৰদৃষ্টিসম্পন্ন দৃষ্টিভংগী নাই অখিল গগৈ এই ক্ষেত্ৰত সঠিক ভিজন এটাৰ বাবে বিধানসভাত বিশেষ আলোচনাৰ আহ্বান জনায় বিধায়ক অখিল গগৈ কিছু বিষয়ৰ ওপৰত অসমৰ বিধানসভাৰ বিশেষ অধিৱেশন দাবী কৰে সেই বিষয়সমূহ হ'ল কৰোণা ভাইৰাছ প্ৰতিৰোধৰ ক্ষেত্ৰত অসম চৰকাৰৰ ভূমিকা আৰু ব্যৰ্থতা সৰ্বশ্ৰেষ্ঠ অসম প্ৰতিষ্ঠাৰ বিজেপি দলৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি নিবনুৱামুক্ত অসম বৃহৎ নদীবান্ধ আৰু বানপানীমুক্ত অসম শ্ৰেষ্ঠতম অসম প্ৰতিষ্ঠাৰ শ্লোগান 2016 চনৰ বিধানসভা নিৰ্বাচনৰ বিজেপিৰ মূল নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল 2021 চনৰ নিৰ্বাচনতো মূল প্ৰতিশ্ৰুতি আছিল শ্ৰেষ্ঠতম অসম প্ৰতিষ্ঠা কৰা চৰকাৰী তথ্যৰ সূত্ৰ প্ৰদৰ্শন কৰি অখিল গগৈয়ে পুনৰ উল্লেখ কৰে অসমতে দেশৰ ভিতৰত আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰীয়ে আধাতে বিদ্যালয়েৰে এই ক্ষেত্ৰত অসম প্ৰথম প্ৰসূতি মৃত্যুৰ ক্ষেত্ৰত ভাৰতত অসমৰ স্থান প্ৰথম শিশুৰ মৃত্যুৰ ক্ষেত্ৰত দেশৰ ভিতৰত তৃতীয় স্থান অধিকাৰ কৰে অসমে সেয়েহে শ্ৰেষ্ঠতম অসমৰ সপোন বহুদূৰ উত্তম অসম সজোৱা সপোন দেখাই ভাল অসম প্ৰদেশ কংগ্ৰেছৰ কোন হ'ব নতুন সভাপতি তালিকাত আছে বহু জ্যেষ্ঠ নেতাৰ নাম এই বছৰৰ অসম বিধানসভা নিৰ্বাচনত NDAৰ মিত্ৰজোঁটৰ সুচনীয়া পৰাজয়ৰ পিছত কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ স্থানত কংগ্ৰেছৰ সম্ভাৱ্য সভাপতি হিচাপে উচ্চাৰিত হৈছে কংগ্ৰেছৰ কেইবাজনৰো জ্যেষ্ঠ নেতাৰ নাম বাতৰি অনুসৰি নগৰ সাংসদ তথা প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ ৰিপুণ বৰাক অতিক্ৰম কৰি এজন যোগ্য প্ৰতিদ্বন্দ্বী হিচাপে আত্মপ্ৰকাশ কৰিছে কিয়নো দলটোৱে একেৰাহে দুটাকৈ নিৰ্বাচনত পৰাজিত হোৱাৰ পিছত অসমত পুনৰুজ্জীৱিত হোৱাৰ পথ খুবেই পংকিল তেনে অৱস্থাত প্ৰদ্যুৎ বৰদলৈৰ দৰে গণভিত্তি থকা এজন ব্যক্তিৰ কংগ্ৰেছক খুবেই প্ৰয়োজন প্ৰদ্যুৎ বৰদলৈ উপৰিও প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈৰ লগতে চাহ জনজাতিৰ নেতা ৰূপজ কুৰ্মি আৰু ভৰতনৰহৰ দৰে জ্যেষ্ঠ বিধায়কো সভাপতি দৌৰৰ শক্তিশালী প্ৰতিদ্বন্দ্বী বাতৰি অনুযায়ী ভূপেন বৰাকো এই পদৰ বাবে বিবেচনা কৰা হৈছে কিয়নো তেওঁ কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীৰ এজন অত্যন্ত ঘনিষ্ঠ ব্যক্তি শেহতীয়াকৈ সংবাদ মাধ্যমৰ আগত প্ৰদ্যুৎ বৰদলৈ কৈছিল যে এই অস্থিৰতাৰ পৰা ওলাই আহিবলৈ আমাক নতুন চিন্তা আৰু নতুন মুখৰ প্ৰয়োজন মোৰ অভিজ্ঞতা আছে আৰু দলে মোক বাছনি কৰিলে এই দায়িত্ব স্বীকাৰ কৰি ল'বলৈ মই সাজু মোৰ সমষ্টিত কম্প্ৰমাইজ নচলিব মাজুলীত উপস্থিত হৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ ঘোষণা ছাৰৰ সমষ্টিত কম্প্ৰমাইজ নচলিব মাজুলীত জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ ঘোষণা এয়া নামনি মাজুলীৰ মিছামৰা খহনীয়া পৰিদৰ্শন কৰি জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই মুখ্য অভিযন্তাক এইদৰে কয় আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মাজুলীৰ বিধায়ক সৰ্বানন্দ সোণোৱাল শক্তিমন্ত্ৰী বিমল বৰা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা নামনি মাজুলীৰ মিছামৰা চামগুৰিত আদি অঞ্চলকে ধৰি থকা ভয়ংকৰ খহনীয়া পৰিদৰ্শন কৰে শীঘ্ৰে বাৰিষা কালত খহনীয়া প্ৰতিৰোধৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ অভিযন্তাক নিৰ্দেশ দিয়ে লগতে কেইবা কোটি টকা ব্যয়ৰে 101 আঁচনি ৰূপায়ণ কৰাৰ হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে লগতে আজি পুৱা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই যোৰহাটৰ নিমাতীঘাট আৰু ইয়াৰ কাষৰীয়া স্থানৰ মথাউৰিৰ স্থিতি তথা ব্ৰহ্মপুত্ৰৰ পাৰসমূহ পৰিদৰ্শন কৰে পৰিদৰ্শন কালত মন্ত্ৰী বিমল বৰা যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী সাংসদ প্ৰদান বৰুৱা তথা জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাৰ লগতে বিভিন্ন বিষয়া কৰ্মচাৰী উপস্থিত থাকে পৰিদৰ্শন কালত জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীসকলক আগন্তুক বাৰিষাৰ বাবে সকলো প্ৰকাৰে সাজু হ'বলৈ নিৰ্দেশ দিয়ে কৰোণাৰ বাবে অসমত আবদ্ধ বহিৰাজ্যৰ 500 বাছ চালক হাহাকাৰ ৰঙিয়াত আঁচুৱে আগবঢ়ালে সহায়ৰ হাত ৰঙিয়াত নিউজ 18ৰ বাতৰিৰ প্ৰভাৱ বহিৰাজ্যৰ পৰা অহা 537 যাত্ৰীবাহী বাছ যোৱা এমাহে অসমত আবদ্ধ হৈ থকা আৰু আৰ্থিক সংকটত পৰা চালক হেণ্ডিমেনসকলক খাদ্যৰ নাটনি বাতৰি নিউজ 18ে অসম নৰ্থ ইষ্টে যোৱা সোমবাৰে সৰ্বিস্তাৰ সম্প্ৰচাৰ কৰিছিল তাৰপিছত বহিৰাজ্য চালক হেণ্ডিমেনসকলক সহায় কৰিবলৈ আগবাঢ়ি আহিল ৰঙিয়াৰ আছো কেৰালাৰ পৰা আহি ৰঙিয়াত আবদ্ধ হৈ থকা আনখন বাছ চালকৰ হেণ্ডিমেনসকলক সহায়ৰ হাত আগবঢ়ালে ছাত্ৰখন ঠাই আঁচুৰ বিষয়ববীয়াসকলে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে শাক পাচলি বিতৰণ কৰি কিছু পৰিমাণে সকাহ দিয়ে কেৰালাত কাম কৰা অসমৰ প্ৰায় 12,000 যুৱক যুৱতীক বিধানসভা নিৰ্বাচন আৰু ঈদৰ পূৰ্বে অসমলৈ কঢ়িয়াই আনিছিল বাছেৰে তেতিয়াৰে পৰা অসমত আবদ্ধ হৈ আছে বহিৰাজ্যৰ প্ৰায় 1,000 চালক হেণ্ডিমেন আঁচু আৰু বহিৰাজ্যৰ চালক হেণ্ডিমেনসকলৰ চৰকাৰলৈ আহ্বান এমাহে আবদ্ধ হৈ থকা চালক হেণ্ডিমেনসকলক কেৰালালৈ উভতাই নিয়াৰ ক্ষেত্ৰত সহায় কৰক চৰকাৰে 18-44 বছৰ বয়সৰ লোকৰ কোভিড ভেকচিনৰ বাবে লিবাৰেল পলিচিৰ পিছত কেন্দ্ৰই হস্তক্ষেপ কৰিছে ইয়াক লৈ কেন্দ্ৰলৈ প্ৰশ্ন কেইবাখনো ৰাজ্য চৰকাৰৰ 1 মেৰ পৰা লিবাৰেল ভেকচিন নীতি কাৰ্যকৰী কৰাৰ পিছতো কেন্দ্ৰীয়
রাজ্য সরকারে 18-44 বছর বয়সের লোকসকলের ভ্যাকসিন আবন্টন সিদ্ধান্ত লৈছে। অবশ্যই রাজ্যবোরে এই বয়সের লোকসকলের ভ্যাকসিনের ধন পরিশোধ করে আছে আর পোনপটিয়াকৈ স্টক ক্রয় করে আছে। বহুতো রাজ্য এই আবন্টন পদ্ধতির 18-44 বছর বয়সের লোকসকলের ভ্যাকসিনের অভাবক দায়ী করেছে। ইয়ার উপরে ভ্যাকসিনের আমন্ত্রণ করা বিশ্বব্যাপী নিবিদাবর ফ্লপ শো হিসাবে প্রমাণিত হয়। ইয়াত বর্তমান স্পুটনিক ভি বাহিরে আন কোনো মুখ্য ভ্যাকসিন নির্মাতা অন্তর্ভুক্ত নহয়। কিন্তু যদি ভ্যাকসিনের মূল্য উচ্চ বলে কোয়া হয়, রাজ্যবোরে ইয়ার আগবাড়ি যা হ্রাস পাইছে। এবার হোয়াটসঅ্যাপক উত্তর দিলে কেন্দ্রে কলে গোপনীয়তার প্রতি সম্মান করো, কিন্তু গুরুতর ঘটনাবর ক্ষেত্রে দিব লাগিব সকল তথ্য। সোশ্যাল মিডিয়া কোম্পানিবর ভারত সরকারে বান্ধি দিয়ে নতুন তথ্যের প্রযুক্তি নিয়ম আইটি রুলসর বিরুদ্ধে ইতিমধ্যে আদালতক কাষ চাপিছে ফেসবুক মালিকাধীন মেসেজিং এপ হোয়াটসঅ্যাপে। এই নতুন নিয়মের অধীন হোয়াটসঅ্যাপে ইয়ার মেসেজিং এপলে প্রেরণ করা বার্তার উপর উৎপত্তির সকল তথ্য রাখব লাগিব। আর কেন্দ্রের এই নিয়মের বিরুদ্ধে জনপ্রিয় মেসেজিং কোম্পানিটে 25 মে দিল্লি উচ্চ ন্যায়ালয়ত আবেদন দাখিল করেছে। হোয়াটসঅ্যাপের দাবি এই নতুন নিয়মে ব্যবহারকারী গোপনীয় উলঙ্ঘা করব। ইপিনে হোয়াটসঅ্যাপের এই সিদ্ধান্তের পিছতে এই সন্দর্ভত মত প্রকাশ করেছে কেন্দ্রীয় সরকারে। কেন্দ্রীয় সরকারের তরফেরপরা কোয়া হয়েছে যে আমি গোপনীয়তার অধিকারক সম্মান করো, কিন্তু গুরুতর ঘটনাবর ক্ষেত্রে হোয়াটসঅ্যাপে দিব লাগিব সকল তথ্য। কেন্দ্রে কয় গোপনীয়তার অধিকার উলঙ্ঘা করা আমার কোনো অভিপ্রায় নাই। কেন্দ্রীয় সরকারে টুইটযোগে এই সম্পর্ক কয় যে এফালে হোয়াটসঅ্যাপে ইয়ার ব্যবহারকারীসকলের গোপনীয়তার নীতি বাধ্যতামূলক করার উপর অটল আছে, যাতে ব্যক্তিগত তথ্য মূল কোম্পানি ফেসবুকের সঙ্গে শেয়ার করব পারে। আনফালে আইন শৃঙ্খলা বজায় রাখবলে আর ভুয়া বাতর নিয়ন্ত্রণ করবলে ভারত সরকারে হাতত লওয়া মধ্যস্থতার এই নির্দেশনা কার্যকরী করবলে অস্বীকার করেছে কেন্দ্রীয়। টুইটত উল্লেখ করেছে যে ব্যবহারকারীসকলের গোপনীয়তা উলঙ্ঘা করার আমার কোনো অভিপ্রায় নাই।